নমস্কাৰ বন্ধু বান্ধৱীসকল, মই দীপজ্যোতিয়ে মোৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। মোৰ আজিৰ দুপৰীয়াৰ ভাত সাজ কিনো আছে চাওঁচোন আহক। আজি মোৰ এয়া দুপৰীয়াৰ ভাত সাজ নিৰামিষ বনাইছোঁ। এয়া ভাত আৰু এয়া আলু বইল কৰি এয়া ফ্ৰাই কৰিছিলোঁ। মোৰ এয়া আলু বইল কৰি ফ্ৰাই কৰাটো আমাৰ ঘৰত বেছিভাগ থাকেই, আমাৰ ল'ৰা দুটাই এয়া ভাল পায়। তাৰপিছত এয়া কলডিল আৰু লগত মচুৰ দাইল আলু দি বনাইছিলোঁ। এনেকৈ কলডিলৰ চব্জি কোনে কোনে ভাল পায় কমেণ্ট কৰিবচোন। এয়া আকৌ কুন্দুলি ফ্ৰাই কৰিছিলোঁ আৰু এভাগ পটল। এনেকৈ কুন্দুলি ফ্ৰাই কৰি খাবলৈ ভাল লাগে, আপোনালোকে এনেকৈ খাই চাবচোন। এয়া মচুৰ দাইল আৰু মচুৰ দাইলৰ লগত অকণমান ধোৱা মগু মিক্স আছে আৰু জলকীয়া আচাৰ। আৰু মোৰ আজিৰ দুপৰীয়াৰ ভাত সাজ ইমানেই। সকলোলৈকে মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ থাকিল, যিসকলে মোৰ ভিডিঅ'টো চাইছে আৰু সকলোৱে মোক অকণমান লাইক আৰু কমেণ্ট কৰি